আকর্ষণীয় ভেলাঘরে অসমীয়া সহজীবনের প্রতিচ্ছবিরে বরগাঁওবাসী প্রস্তুতি চলাইছে ভোগালীক আদরার। অসমীয়ার হেঁপাহর ভোগালী বিহুলৈ মাজত মাত্র কেইটামান দিন বাকি। এই মুহূর্তত রাজ্যজুড়ি ভোগালীক আদরার ব্যাপক প্রস্তুতি দেখিবলৈ পোৱা গৈছে। তিয়কৰ জাজি বৰগাঁওবাসীৰ মাজতো বিহুৰ ব্যাপক প্রস্তুতি দেখিবলৈ পোৱা গৈছে। আঘোণৰ সোণালী ধান চপাই বিহুৰ বাবে যেন সাজু হৈছে সকলোৱে। জাজি বৰগাঁওৰ যুৱকসকলে ভেলাঘৰৰ ৰূপত বিশেষভাৱে অসমীয়া গ্ৰাম্য চহা পৰিৱেশ দাঙি ধৰিবলৈ চেষ্টা চলাইছে। পূবে ভঁৰালঘৰ, চোতালত গৰুহালেৰে মৰণা মৰা দৃশ্য, এখন জুহাল, পশ্চিমে গঁৰালকে ধৰি উত্তৰে চৰু আৰু দক্ষিণে গৰু ৰখাৰ যি প্ৰবাদ আছে তাক সুন্দৰভাৱে উপস্থাপনত ব্যস্ত সকলো। ইপিনে গাঁওখনৰ সকলো জীয়ৰী বোৱাৰী ডেকাৰ পৰা বুঢ়ালৈ সকলো ভেলাঘৰ প্ৰস্তুতৰ স্থলীত উপস্থিত থাকি যুৱচামক উৎসাহিত কৰি বিহু মাৰি আনন্দ কৰিছে। লগতে বিহুৰ উৰুকাৰ নিশা হাঁহে মাহে এসাঁজ আৰু বিহুৰ পুৱা মেজি জ্বলাই জলপান পিঠাপনা সকলো একত্ৰিত হৈ গ্ৰহণ কৰাৰ ব্যৱস্থা কৰিছে গাঁওবাসীয়ে। কেৱলমাত্ৰ নৱপ্ৰজন্মক অসমীয়া চহকী সংস্কৃতি সভ্যতাৰ সৈতে পৰিচয় কৰাই দিয়াৰ স্বাৰ্থতে এইদৰে গ্ৰাম্য সমাজৰ প্ৰতিচ্ছবি ভেলাঘৰৰ ৰূপত প্ৰস্তুত কৰি সকলোকে আকৰ্ষণ কৰিবলৈ চেষ্টা কৰা হৈছে বুলি মন্তব্য কৰিছে উদ্যোক্তাসকলে। পূবে ভঁৰাল, পশ্চিমে গঁৰাল, উত্তৰে চৰু, দক্ষিণে গৰু, এই লক্ষীৰ যিটো বাঁহ, লক্ষীৰ যিটো ভঁৰাল, সেইটো আমি পূবত ৰখা হৈছে। পশ্চিমত এইকাৰণে ৰখা হৈছে গঁৰালটো, পশ্চিম ফালে আমাৰ সকলোবিলাক সুবিধা হয়। গঁৰাল মানে হাঁহ গঁৰাল, এনেকুৱা ধৰণৰ পাৰ গঁৰাল বা কুকুৰা গঁৰাল, সেইখিনি সুবিধাৰ কাৰণে। উত্তৰে চৰু, এইটো আছে প্ৰবাদ আছে যে গুৰুজনাৰ ফালৰ পৰা উত্তৰ দিশত আমি তিনি মূৰ্তি স্থাপন কৰি, সতজতম তিনি মূৰ্তি স্থাপন কৰি তাত আমি উত্তৰে চৰুটো পতা হয়। চৰু বহুত মহান কাম আছে, চৰু বহুত অৰ্থ আছে। তাৰপিছত আমি দক্ষিণে গৰু, এই দক্ষিণ ছাইডত সাধাৰণতে ৰ'দটো পৰি থাকে, ওলোৱাৰ পৰা সোমোৱালৈকে তাত গৰু গঁৰালটো থাকিলে, গোহালিটো থাকিলে সকলো মানে বেমাৰ আজাৰ বা গোহালিটো ফৰকাল হৈ থাকে। সেই উদ্দেশ্যে সেইখিনিৰ লগতে আমি এই যে ভোগালী বিহুটো মকৰ সংক্ৰান্তিৰ দিনাখন মানে পোহৰ, সেই মাঘ বিহুটো আমি উৰুকাৰ দিনাখন গধূলি মেজি জ্বলাই এসাঁজ সুন্দৰভাৱে আমি মিলাপ্ৰীতিৰে এসাঁজ খাই হাঁহে মাহে বা কাঠ আলু এইবিলাক ব্যৱহাৰ কৰা যায়। মাটিমাহ, কাঠ আলু, ঔটেঙা সাধাৰণতে এই মাঘ বিহুটো ব্যৱহাৰ কৰা হয় ভোজত। লগতে পাতিহাঁহ থাকে আৰু বিভিন্ন ধৰণৰ চিৰা পিঠা, দৈ, চুঙা চাউল বা চুঙা পিঠা, ঘিলা পিঠা, তেল দিয়া পিঠা, তিল পিঠা। আমি এই গ্ৰাম্য জীৱনত যিখিনি বস্তু হেৰাই গৈছে, ধৰক আমাৰ বস্তু কিছুমান আছে যিখিনি বস্তু আমাৰ ল'ৰা ছোৱালী আজি চিনি নাপায়, সেই বস্তুখিনি ইয়াত প্ৰদৰ্শন কৰিবলৈ লোৱা হৈছে বা দেখাবলৈ যোৱা হৈছে, যিখিনি ভৱিষ্যতে তেওঁলোকে এই বস্তুটো যে আছিল আগতে এনেকুৱা ধৰণৰ কিছুমান কথা গম পাব। আৰু বিশেষ আমি বহুতখিনি আয়োজন কৰা হৈছে, সময়ত আমি ক'বলৈ অকণমান